মোৰ বোলে কান্দা ওলাই যাব তোমালোক গলে এইবোৰ কি আছিল সঁচাকে যাব বেয়া লাগিব ঘৰটো খালে খালি মায়ে হেৰি তিয়াই থলে একো নহয় আমি খাই গুচি আহিম আকৌ খাই পেলাই আকৌ গুচি আহিম নিজৰ ঘৰখনত যাম আলহী নিচিনাকে খাম আকৌ গুচি আহিম একো নহয় মই যাম নহয় খাম লম আকৌ গুচি আহিম সো গাইজ আজি খুড়িয়ে এয়া বনাব সজনার ভাজি সো আমি এতিয়া মানে মায়ে ফোন করে মাতিছে ফুলনি ফেলে আহাসুন মানে মায়ে ফুচু বনাইছে আর হেরিয়ে খুড়িয়ে সজনা বনাইছে আপনার দেখালোয়ে অল্প ক্লিপ এটা এয়া ভকত ইয়াতে বহি আছে সো আমি মানে এতিয়া মানে ও মা তাই খুন্দিয়াইহে দিব যেনিবা চ' এতিয়া মায়ে কচু বনাইছে কাৰণে সেয়া মানে অকণমান দিব আৰু আমাৰ মানে এইফালে দিয়া নিয়া আমাৰ এইফালে হয় এইটো চাইডে আমি এতিয়া ৰিলচ বনাই আছো আৰু এতিয়া আৰু এতিয়া আমি ৰিলচ বনাই আছো ফাল্টু ৰিলচ আৰু এনেকুৱা
মানে আপলোড কৰিব পাৰি ৰিলস নহয় বাট হোৱাটছআপ আছে দিব পাৰি ৰিলস সো আমি কৰি আছো তুমি চাই দিব সো গাইস ফাইনালি আমি আজি যাব ওলাইছো বহুত দুখ লাগিছে তাকে এতিয়া আমাক খাবলৈ জিগাস আৰু কুৰিয়ে হাঁহি আছে ইফালে কান্দিহে আছে নেকি আপোনাক কান্দোনটো দেখোন হাঁহোনৰ নিচিনা বাই দা ৱে গাইজ আমি যাম আমাৰ লগত থবলৈ যাব মানে যিহেতু ইমান দূৰ জিগাস যাব খিৰিকিয়েদি কাপোৰ আনোতে আনোতে গাইছ অলপ বেছিয়ে হৈ গল যাওঁতে মিঠে চিঠে ভৰে লৈছি ভৰাই লৈছি তাব তাবানো লৈ লৈছো ৰবা গাইছ দেখি তিনিটাটো আছে আপোনালোকে ধৰিব পাৰিছে গাইছ বহুত দুখ লাগিছে ইয়াৰ দেজি বা দেখাই দিয়া বাবু ধুনীয়া কাপোৰ পিন্ধি লৈছে আমাক থব যাব তোমাৰ বেয়া লাগিছেনে সুঞ্জনী সেইটো ক'ব নালাগে তুমি ৰবা সুঞ্জনী সেইবোৰ বাদ দিয়া জান্তি এইবিলাক দুখ লাগিছে মানে বহুত বেয়া লাগিছে বেয়া লাগিব ঘৰটো খালী খালী লাগি যাব এতিয়া আপোনালোকেতো দেখিছিলে দেজি বায়ে মানে আমাক কৈছিলে যে কি থাকা কাণত ধৰিছো কালি যাবা বুলি কিন্তু চৰি বেবী মানে কি হেৰি আমি আকৌ মানে সোনকালে আহিম মানে আমি সোনকালে আহিম এবাৰ আপোনালোকে আমাৰ ব্লগত নেক্সট বাৰ দেখিব দেজি বা আকৌ থাকিবলৈ যোৱা আৰু চবে কমেণ্ট কৰিব আমিতো এনেকে আহিয়ে থাকো পুৰুষ পাৰাককে বা দেজি বাতো গৈয়ে থাকে কিন্তু থকাকে এনেকুৱা নহয় কিন্তু এইবাৰ দেজি বা মানে আহিব আমাৰ তাত আৰু আমিতো আহি কাৰণে বেয়া লাগিছে থাকি থাকি গুচি গ'লে বেয়া লাগে আমিতো আহি থাকি মানে এই মই কৈছো আৰু এসপ্তাহমানৰ পিছত আমি আহিম থকাকেই নে নাথাকাকে থাকি আছে কেমেৰা লৈ পেলাই ঘড়ীটো ভৰাই থৈছো বেগটো হেৰি সমানে ভাগ কৰি লওঁ নেকি দেখা দেজি বাহুতো যাব নহয় অ হিমান দাদা চকাই চাই থাকো দেই ব্লগটো মই মোৰ সেই দোস্তিটোকো বাই বাই দি আহোঁ এইটো এইটো যে খুলি যোৱা এইটো আয়ো মোৰ ইয়ালৈ বেছি বেয়া লাগিছে দেজিবা কেইজন ই মানে খুলি খুলি যায়তো মই ইয়াক মানে লগাই থাকো এতিয়া ইয়াক কোনে লগাব থাকি থাকিবা দেই ফোন ভালকে বাই বাই এইটো বেগটো বাবু এইফালে দেজি বাইফালে আহা ব'লা ঘৰলৈ যাওঁ আমি এয়া পাই গ'লোহি আমাৰ ঘৰ এয়া ফুচকা ৰেডি আছে নে নাই কি ফ্লাইটত আহিলা নে অ ফ্লাইটত আহিলো হয় নেকি নাই হোৱা নাই হোৱা এয়া দেজিব থব আহিছে দেখিছ
আমিও বিন্দাস আছো, সেইকাৰণে আমিও বিন্দাস আছো, হলেও আহিব বিচাৰিছো আৰু ন, আৰু মনত পৰিছে আৰু সেইকাৰণে ক'ত কিহৰ কাৰণে হ'ব দিয়ক দেই, এনে সেইটো কৈ দিব নালাগে, এনে সেইটো ক'ব এনে ক'ব নালাগে, সেইটো মই এইকাৰণে ডেজি মানুহ এতিয়া মনত পৰিবৰ কাৰণে সেইখন দিম। চ' গাইজ, এয়া এতিয়া আমি এয়া বনাই আছোঁ, জান্তিয়ে সেইফালে চাটনি এটা বনাই আছে আৰু এয়াও বনাই আছিলে তাই, মোৰ অলপ লৰাই দিছোঁহি আৰু। তাৰপিছত এইফালে এইফালে আছে আলু আৰু এতিয়া সেইফালে মায়ে ফুচকা হেৰি কৰি থৈ দিছে, মায়ে তেতেলি পানী এইখিনি হেৰি তিয়াই থৈ দিছিলে আৰু মানে কি আলুখিনি সিজাই থৈ দিছিল, এতিয়া ফুচকাখিনি মায়ে হেৰি ভাজি দিলে আৰু ইয়াত কি কি ইনগ্ৰিডিয়েণ্টছবোৰ দিব লাগে সেইবোৰ মানে আমি দিছোঁ আৰু। তাৰপিছত এতিয়া আলুটো দিছোঁ, এতিয়া জান্তি তেনেকৈ এটা চাটনি বনাইছে, দেখাই আছোঁ বলক। জান্তি এয়া চাটনিটো বনাই আছে, এইফালে মায়ে এয়া ফুচকা ৰেডি কৰি থৈ দিছে, টিকলি টিক টিকলি ফুচকা চাই থাকক তেনেহ'লে। গাইছে এনেকে লৈ লৈছো আৰু মায়ে এতিয়া দি আছে, যোৱা আমাৰ কাৰণে প্লেটখন লৈ আহা হেৰি জানিম আমাৰ কাৰণে ৰ'বাচোন। এয়া এয়া হৈ গ'ল বনোৱা, এয়া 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 ৰ'বা আমাৰ প্লেট লৈ আহোঁ। চ' গাইছে আমি এনেকে লৈ লৈছো এতিয়া আৰু লৈ যাম ব'লা ব'লা লৈ পেলাই। চ' গাইছে এয়া ফুচকা পাৰ্টি আছে মোৰ, দেখিছে একদম টেষ্টি টেষ্টি বনাইছা।